Hai bandu-bandu biokol, aji eti ene kua video apunan lokor mazot akboro bawla isu apunan loka asori tobo, okhomor muhiler hokti beru zanane nisisoi nazane, aji okhomor muhiler ami hokti botor honde kuam, teong loka kene koi, mollo di dokori babare, kene koi akbari babare, okhomok akboro babore, ahok apunan loka video de hakolo coba pahori nazoba, hakolo coba share kori bol, like kori bol, ar subscribe kori bolona bol, ahok apunan loka kaji de kuam muhiler hokti, ahok, ahita kota moe mur bandu kulok palo, bandu kene kua khobor. Hal-hal. Nutun bosor kene kue gol. Halai gol. Iti amar muhiler hokti botor kona setat ki. Saban ana sa. Isai. Aha. Eko loga mi upobuk koro e bondil logo te. Bolok. E onustan ahi palo. E onustan ot namaskar. Namaskar. Apuna logo kudi ba kudi so yet ki onustan soli ase. Onustan mane bikek aji mane heri ase. Amar view function ase akon. Tar karone mane komiti mane dinor fagor mane muhiler hagor monton kel mane. Itu mane আমি রশিদনা বলি কও আয় রশিদনা খেল হবো মই মল্ল যুদ্ধ বলি কম পাইছিল কিন্তু এই যে হাগর মানে হাগর মন্থন হবো ইয়ার পরে কি লাভ হবো বা রাইজে কি পাবো রাইজে কি পাবো মানে খেলখন রাইজে উপভোগ করিব পারিব আর রাতে ধুনিয়া ধুনিয়া সোয়ালি ওয়ারিও আহিব মানে সব পারিব নিশ্চয় নিশ্চয় আর যদি লাগে ধুনিয়া ওয়ারি লৈ যাব পারিব অ ইয়ার দ্বারা আমি বুঝি পালো যে কোয়াল গুজি হই থাকা এই হাগর মন্থনত এই হাগর মন্থনৰ পৰা ধুনিয়া ধুনিয়া সোয়ালি ওলাব আৰু লগতে বুৱাৰিও আহিব গতিকে জাক জেনেকুৱা লাগে আপোনালোকে সিলেক্ট কৰিব এই গাড়ী ষ্টার্ট কৰ আহক আপোনালোকে খোৱালগুছিটো উপভোগ কৰক এই হাগৰ মন্থন অনুষ্ঠান আৰু নাৰী শক্তি আহক আপোনালোকক লৈ যাওঁ অনুষ্ঠান এনেকৈ উপস্থিত হৈছে হাগৰ মন্থনৰ কাৰণে নাৰীসকল এনেকৈ খন্তেক পিছতে এই অনুষ্ঠান আৰম্ভ হ'ব আৰু আপোনালোকে এনেকুৱা অসমীয়া শক্তিশালী নাৰী শক্তি প্ৰদৰ্শন দেখিবলৈ পাব আহক এতিয়া মই হাগৰ মন্থন অনুষ্ঠানৰ সম্পাদকক লগ পালো দেখাতক এই কেতিয়াৰ পৰা এই হাগৰ মন্থন কাৰ্যসূচী চলি আছে আমাৰ 2011 চনত আমি এখন সাংস্কৃতিক সন্ধিয়া স্থাপিত কৰিছিলোঁ আৰু সেই সংগতি ৰাখি আমি ৰচিতনা প্ৰতিযোগিতা আজি 2011 চনৰ পৰা আমি আৰম্ভ কৰিছোঁ আৰু লগতে মহিলা ৰচিতনা প্ৰতিযোগিতাৰ আমাৰ মহিলাখিনিও সহযোগ কৰিছে আমাৰ সকলো ৰাজ্যও সহযোগ কৰিছে আৰু আমাৰ সকলো বিহুৰ কৰ্মকৰ্তাও সহযোগ সহযোগিতা কৰিছে গতিকে আমি খুবেই ভাল লাগিছে এটা নিজকে এণ্টাৰটেইনমেণ্ট পাইছোঁ গতিকে সেয়া আমি বিচাৰোঁ নিশ্চয় এনেকৈ আপোনালোকে প্ৰত্যেক বছৰে এনেকুৱা অনুষ্ঠান পাতি থাকক আৰু হাগৰ মন্থন দেখুৱাই থাকক আৰু অসমীয়া নাৰীৰ শক্তি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰক চেষ্টা কৰিম আগলৈ তাৰে কামনা কৰি আমি অনুষ্ঠানলৈ লৈ যাওঁ আপোনালোকক বলক ধন্যবাদ এনেকৈ অনুষ্ঠান চাবলৈ ভিৰ কৰিছে সি সাগৰ মন্থন চাবলৈ আহক এতিয়া অনুষ্ঠান আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ এইফালে শক্তিশালী নারীসকল লৈ আছে যুদ্ধ লৈ খন্তেক পিছতে যুদ্ধ আরম্ভ হব तेरा तो गेम बजाना पड़ेगा अरे मां
অনুষ্ঠান উপভোগ করিব পারো আপোনালোকে এনেকৈ অসমীয়া নারীক উৎসাহ উদ্দীপনা দি থাকিব বলি আমি আশা করিলো ধন্যবাদ।